এই কাৰণে ভাল কোৱালিটিৰ স্পিকাৰ ল'ব লাগে চাওক ইমান শক্তি দিয়াৰ পিছতো ইয়াৰ যিটো কোণ আছে মানে চিনিবই নাযায় এয়া চাওক আজি মোৰ লগত আছে দুটা স্পিকাৰ এটা নৰ্মাল স্পিকাৰ যাৰ ভিতৰত আপোনালোকে এয়া চাওক যাৰ ভিতৰত আপোনালোকে এয়া থাকে সো দেখিবলৈ পাইছে এইটো নৰ্মাল হয় যদি এটা ভাল কোৱালিটিৰ স্পিকাৰ হয় 4 ইঞ্চ স্পিকাৰ সো এইবোৰ স্পিকাৰৰ ভিতৰত কি থাকে ইয়াৰ আগতে মই আপোনালোকক অলৰেডি দেখাইছোৱে মোৰ চেনেলত আছেই কিন্তু আজি মই আপোনালোকক এই যে স্পেশাল স্পিকাৰটো আছে চাওক এই যে স্পেশাল কাৰ স্পিকাৰটো আছে এইটোৰ ভিতৰত কি থাকে সেই গোটেইখিনি আপোনালোকক দেখুৱাবলৈ গৈ আছো চাওক প্ৰথমতে আপোনালোকে স্পিকাৰটো কিমান ধুনীয়া এটা স্পিকাৰ ওয়েল এণ্ড ফাইন এটা স্পিকাৰ দেখিবলৈ পাইছে আপোনালোকে এইটো কাৰ স্পিকাৰ হয় 3-way স্পিকাৰ 3-way অৰ্থাৎ ইয়াতে বেছো প্ৰডিউস হয় মিড ৰেঞ্জৰ সাউন্ডও প্ৰডিউস হয় লগতে ইয়াতে টুইটাৰো আছে সো এনেকুৱা এটা স্পেশাল স্পিকাৰ এইটো সো আপোনালোকৰ জানিব ইচ্ছা কৰে নে এই স্পেশাল স্পিকাৰটোৰ ভিতৰত কি থাকে প্ৰথমতে মই বাহিৰৰ ভাগটো আপোনালোকক ভালকে দেখুৱাইছো চাওক ইয়াতে কিমান ডাঙৰ এটা ম্যাগনেট লগোৱা আছে ইয়া চাওক ম্যাগনেট দেখিবলৈ পাইছে আৰু ইয়াৰে কোণ চাওক কিমান ডাঙৰ দেখা পাইছে কোণ এটো 6/9 হয় এণ্ড এইটো চাওক মেইন স্পিকাৰ তো ইয়া এইটো খুলি গ'ল সো এইখিনি বাদ দিয়ক মেইন মাল হ'ল এইটো চাওক তো এতিয়া ইয়াৰ কোয়েল ইয়াৰ ভিতৰৰ ম্যাগনেট গোটেইখিনি চাবলৈ আপোনালোকে ৰেডি হওক তো তাৰ কাৰণে আমাৰ এই স্পিকাৰটোক বেয়া কৰিব লাগিব অৰ্থাৎ সিঙি মেলি চেছ কৰিব লাগিব তো সেইখিনি কৰিবলৈ গৈ আছো মই ইয়াৰ লগত এতিয়া তো কি কৰোঁ প্ৰথমতে Oh my god! চাওক ষ্টিল ইয়াৰ যি পৰ্দা আছে ইয়াৰ যি কোণ আছে একো এতিয়াও বেয়া হোৱা নাই চাওক অলপমান ইয়াতে ফাটি গৈছে এইটো বেন হৈ গৈছে এয়াই হ'ল কোৱালিটি এইটো এটা সোনিৰ স্পিকাৰ আছিলে তো যাৰ কাৰণে ইয়াৰ কোৱালিটিটো আপোনালোকে এনেকুৱা এই লেভেলৰ এতিয়ালৈকে মানে নষ্ট হোৱা নাই কিন্তু কিমান দূৰলৈকে ই টিকি থাকিব পাৰিব সেইটো মোৰ হাতত পৰিছে অসমৰ হাফ ইঞ্জিনিয়াৰৰ হাতত পৰিছে সো ইয়াক যে মই কি কৰিম তো বলক সঁচাই বহুত মজবুত ডিউৰেবিলিটি ইয়া চাওক এই কাৰণে ভাল কোৱালিটিৰ স্পিকাৰ ল'ব লাগে চাওক ইমান শক্তি দিয়াৰ পিছতো ইয়াৰ যিটো কোণ আছে মানে চিনিবই নাযায় ইয়াৰ যিটো গ্লু আছে সেইটো খুলি আছে এই চাওক ইয়াৰ গ্লু খুলি গ'ল বাট কোণৰ যিটো কোৱালিটি আছে সঁচাই বহুত ভাল হয় সো আপোনালোকে এই যদি স্পিকাৰ ল'ব বিচাৰে সোনিৰ স্পিকাৰ ল'ব ইয়া চাওক ইয়াৰ কোণ চাওক মই হাতেৰে ছিঙিব পৰা নাই সো ভাইব্ৰেশ্যনত কেনেকৈ ই ছিঙিব কেনেকৈ বেয়া হ'ব সো অলৰেডি আমাৰ মেইন যিটো স্পিকাৰ আছে অলমষ্ট ডেড ইয়া চাওক ভিতৰ ভাগটো এনেকুৱা হয় এইটো ঘূৰি আছে এটা ইয়াতে চাওক নাট বল্ট দিয়া আছে এইখিনি ওলাই গ'ল এতিয়া কইলটো চাওঁ আমি এয়া চাওক এই স্পিকাৰৰ কোয়েল টিকুটমান কোয়েল ও সো আৰু বেলেগ একো নাই আপোনালোকক দেখুৱাবলৈ মেইন বস্তু আছিলে এইখিনিয়ে এই কোয়েলখিনিয়ে মেইন বস্তু আছিলে সো বেসিক্যালি স্পিকাৰৰ ভিতৰত আপোনালোকে এইখিনিয়ে বস্তুৱে দেখিবলৈ পায় এটা ম্যাগনেট বহুত ডাঙৰ ম্যাগনেট ইনফেক্ট এণ্ড ভিতৰত এনেকুৱা দেখিবলৈ পাব লগতে এনেকুৱা এখন পৰ্দা দেখিবলৈ পাব যেটো প্লাষ্টিক নে কিবা যেটো প্লাষ্টিকৰ টাইপ প্লাষ্টিক মেটেৰিয়েল আৰু এনেকুৱা ৰাবাৰ প্লাষ্টিক এনেকুৱা ধৰণৰ কিবা মেটেৰিয়েল লগতে ফুল্লি ৰাবাৰৰ এটা এনেকুৱা কোণ এইটো আৰু এই কোয়েল
ইয়াৰ নৰ্মেল স্পীকাৰতকৈ ইয়াৰ চাওক নৰ্মেল স্পীকাৰতকৈ বহুতে মোটা চ' এয়াই থাকে এটা স্পেচিয়েল কাৰ স্পীকাৰৰ ভিতৰত চব চিহ্ন ভিন্ন চেছ বাৰু চ' এইখিনি আছিলে এইটো ভিডিঅ'ৰ কাৰণে মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ যে এনেকুৱা স্পেচিয়েল কাৰ স্পীকাৰৰ ভিতৰত অৰ্থাৎ 3-way স্পীকাৰৰ ভিতৰ ভাগটো কেনেকুৱা আৰু ইয়াৰ মেটেলছবোৰ কেনেধৰণৰ হয় চ' কেনেকুৱা লাগিছে ভিডিঅ'টো মোক কমেণ্ট কৰি জনাব আৰু যদি ভাল পাইছে আৰু এনেকুৱা ধৰণৰ ভিডিঅ' যদি আপোনালোকে চাই থাকিব বিচাৰে তেতিয়াহ'লে এই এছামিজ এক্সপেৰিমেণ্ট চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰাখিব চ' আজিলৈ ইমানে লগ পাইছোঁ নতুন এটা এক্সপেৰিমেণ্টৰ ভিডিঅ'ৰ সৈতে